নমস্কাৰ, টাইম এইটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। 2021ৰ বিধানসভা নিৰ্বাচন সমাগত আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলেই বজাইছে ৰণডংকা। ইতিমধ্যে ৰণশিঙা বাজি উঠিছে আৰু ৰণকৌশল ইতিমধ্যে আৰম্ভ হৈছে। আৰু এইবাৰ লাহৰী ঘাটত ডক্টৰ নজৰুল ইছলামে AIUDFৰ প্ৰশংসাত পঞ্চমুখ হোৱা পৰিলক্ষিত হ'ল। আৰু কংগ্ৰেছ আৰু AIUDFৰ সাম্ভাব্য মিত্ৰতাৰ বাবে সুৰ সলাইছে নেকি ডক্টৰ নজৰুল ইছলামে? এটা প্ৰশ্ন উত্থাপন হৈছে, হঠাৎ AIUDFৰ প্ৰশংসাত পঞ্চমুখ কিয় নজৰুল ইছলাম? আৰু বিভিন্ন সময়ত AIUDFক কটাক্ষ কৰে ডক্টৰ নজৰুল ইছলামে, কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে এখন ব্যতিক্ৰম ছবি। কংগ্ৰেছ AIUDFৰ সাম্ভাব্য মিত্ৰতাৰ বাবেই এই মন্তব্য নেকি নজৰুল ইছলামৰ? AIUDF সাম্প্ৰদায়িক নহয়, ধৰ্মনিৰপেক্ষ দল বুলি মন্তব্য কৰিলে ডক্টৰ নজৰুল ইছলামে। আৰু এই মন্তব্য লাহৰী ঘাটৰ সমষ্টিৰ বিধায়ক ডক্টৰ নজৰুল ইছলামৰ। আৰু কেইবাজনো হিন্দু বিধায়ক দলটোত আছে বুলি মন্তব্য প্ৰকাশ কৰিলে নজৰুল ইছলামে। আনহাতে বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কৰিলে নজৰুল ইছলামে। মহাজোঁট গঠনৰ জৰিয়তে বিজেপিক উৎখাত কৰাৰ হুংকাৰ বিধায়ক নজৰুল ইছলামৰ। লাহৰী ঘাট ব্লক প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰ্মী সভাত এই মন্তব্য কৰিলে ডক্টৰ নজৰুল ইছলামে। আৰু সততে দেখিবলৈ পোৱা যায় AIUDFক তীব্ৰ কটাক্ষ কৰে এইগৰাকী বিধায়কে, কিন্তু তেনে পৰিপ্ৰেক্ষিতত এইবাৰ এখন ব্যতিক্ৰমী ছবি দেখিবলৈ পোৱা গৈছে। ডক্টৰ নজৰুল ইছলামে AIUDFৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল। আৰু কংগ্ৰেছ আৰু AIUDFৰ সাম্ভাব্য মিত্ৰতাৰ বাবেই এনেধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হ'ল লাহৰী ঘাটৰ এখন কৰ্মী সভাত। ডক্টৰ নজৰুল ইছলামে এই মন্তব্য কৰা পৰিলক্ষিত হ'ল। কিছু মন্তব্য আহি পৰিছে, টাইম এইটৰ দৰ্শকসকলক সেই মন্তব্য আগবঢ়াইছে। তেওঁ যিটো হেৰি কৰিছে আৰু এতিয়াতো হিন্দু এম এল এও আছে, হিন্দু এম এল এও আছে, কমিটিত হিন্দু মানুহ আছে। গতিকে প্ৰথমতে তেওঁ যেতিয়া একমাত্ৰ মুছলিম দি কৰিছিল তেতিয়া আমি কিন্তু তেওঁলোকক হেৰি কৰিছিলোঁ, কিন্তু এতিয়া তেওঁলোকৰ কমিটিত কওক বা এম এল এ কওক বা টিকেট দিয়াত কওক মানে ইকুৱেলি কৰিছে, তাতে সাম্প্ৰদায়িক কোনো ভাৱাপন্ন হোৱা নাই। কথা কৰিছে মাত্ৰ মুছলিম মানুহে কৰিছে, কিন্তু পিছত তেওঁলোকে মানে এইটো এতিয়া কমিউনেল নহয়। আজি হিন্দু মানুহসকলক তেওঁলোকৰ কমিটি কৰিছে, হিন্দু মানুহৰ লগত তেওঁলোকে টিকেট দিছে, আৰু এতিয়া হিন্দু এম এল এও তেওঁলোকৰ জাকি আহিছে। তেওঁলোকে এতিয়া সাম্প্ৰদায়িক দল বুলি মই নাপালে, কাৰণ কনষ্টিটিউশ্যন তেওঁলোকৰ কনষ্টিটিউশ্যনটো ধৰ্ম নিৰপেক্ষ কনষ্টিটিউশ্যন।